চাৰ্বিদাসকল ৰাজ্য চৰকাৰৰ এইসকল চৰকাৰী কৰ্মচাৰীসকলক তেওঁলোকক অতিৰিক্ত বাৰ্ষিক বেতন বৃদ্ধি কৰা হ'ব হয় চাৰ্বিদাসকল আপোনালোকে ঠিকেই শুনিছে আৰু যাৰ ফলত এক শেহতীয়া সাহ পাইছে আৰু য'ত আপোনাৰ এইসকল চৰকাৰী কৰ্মচাৰীসকলক অতিৰিক্ত বাৰ্ষিক তেওঁলোকৰ বেতন বৃদ্ধি কৰা হ'ব আৰু সেয়েহে ৰাজ্যৰ বিত্ত বিভাগে জিলা প্ৰশাসনত কাৰ্যনিৰ্বাহ কৰি থকা কৰ্মচাৰীসকলৰ বাবে তিনি শতাংশ অতিৰিক্ত বছৰেকীয়া বেতন বৃদ্ধিৰ আনুষ্ঠানিক অধিসূচনা জাৰি কৰাৰ পৰিপ্ৰেক্ষিতত সদৌ অসম জিলা প্ৰশাসন কৰ্মচাৰীৰ সন্থাই দ্বিতীয় পৰ্যায়ৰ আন্দোলনৰ কাৰ্যসূচী হিচাপে অহা এক ফেব্ৰুৱাৰীৰ পৰা ঘোষণা কৰা তিনিদিনীয়া অসহযোগ আন্দোলনৰ কাৰ্যসূচী প্ৰত্যাহাৰ কৰে উল্লেখ যে ৰাজ্যৰ বিত্ত বিভাগে আজি চলিত বৰ্ষৰ পহিলা জানুৱাৰীৰ পৰা প্ৰযোজিত হোৱাকৈ জিলা প্ৰশাসন কৰ্মচাৰীসকলৰ বাবে তিনি শতাংশ অতিৰিক্ত বাৰ্ষিক বেতন বৃদ্ধি অধিসূচনা জাৰি কৰিছে আৰু যাৰ ফলত জিলা প্ৰশাসনৰ কাৰ্যনিৰ্বাহ কৰি থকা কৰ্মচাৰীসকলে তেওঁলোকে তিনি শতাংশ তেওঁলোকে অতিৰিক্ত আপোনাৰ বেতন বৃদ্ধি হ'ব ছাৰ বাইদেউসকল আমি যিহেতু অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ প্ৰতিটো খেতিয়ক খবৰ তথ্য সহকাৰে তুলুত ধৰক সেয়েহে আপুনি যদি তেওঁ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি আমাক অনুপ্ৰাণিত কৰিব বুলি আশা ৰাখিলেও ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ